হেল্ল' এভৰিৱান সকলোৰে নিশ্চয় খবৰ ভাল আজি নতুন আলু আনিছিলে সৰু সৰু ঘৰৰে মানুহ এজনে দিছিলে চ' সেইখিনি আলু মই বইল কৰিলোঁ আৰু ব্ৰকলি পিঁয়াজ আদা নহৰু দি পেলাই এইখিনি অকণমান ফ্ৰাই কৰিলোঁ লগতে কি কৰিলোঁ তিলখিনি অকণমান কেৰাহী এটাত গৰম কৰি পেলাই মই এনেকৈ গ্ৰাইণ্ডাৰত গ্ৰাইণ্ড কৰি পেলাই তাত নিমখ হালধি জিৰা ধনিয়া গুড়ি দি পেলাই মিক্স কৰিলোঁ আৰু এইখিনি ফ্ৰাই হৈ যোৱাৰ পাছত মই আলুখিনি দি দিলোঁ অকণমান নিমখ ছটিয়াই দিছোঁ খাবলৈ ভাল লাগে তাৰপিছত এইখিনি মিক্স কৰিলোঁ এতিয়া মই যিখিনি গুড়া কৰিছিলোঁ তিলৰ সেই গুড়া কৰা তিলখিনি ইয়াত দি পেলাই ধুনীয়াকৈ মিক্স কৰিছোঁ আৰু মিক্স কৰাৰ পিছত তাত অকণমান সৰহকৈ দিব দেই পানী সৰহকৈ পানী দিয়াৰ পিছত এইখিনি গোটেইখিনি মিক্স কৰি মিনিমাম 10 মিনিটলৈকে এইখিনি থৈ দিলোঁ এতিয়া এইখিনি হৈ গ'ল মই সোৱাদটো বঢ়াবৰ কাৰণে মেগী মছলা দিলোঁ লগত ধনিয়া দিলোঁ দি পেলাই এইখিনি মই মিক্স কৰি দিলোঁ আৰু এইখিনি এতিয়া আপোনালোকে গৰম গৰম ভাতৰ লগত বিৰাট য়ামি য়ামিকৈ খাব পাৰে ভিডিঅ'টো চাই কেনেকৈ পালে ক'ব দেই খাই কিন্তু বিৰাট টেষ্টি লাগে এবাৰ ট্ৰাই কৰিবচোন